तो hey guys, welcome back to the another video. So বনিমিকল লৈ এটা বিশেষ গুৰুত্বপূৰ্ণ ভিডিও হয় বনিমিকল যিসকল ছাত্ৰ-ছাত্ৰী গুৱাহাটী ইউনিভাৰ্চিটিৰ আন্ডাৰত পঢ়ি আছে তো সেইসকল ছাত্ৰ-ছাত্ৰীৰ বাবে এই ভিডিওটো অতিকৈ গুৰুত্বপূৰ্ণ মানে আজি গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা কেইখনমান নোটিছ আহিছে এক্সাম সম্পৰ্কীয় সো এই নোটিছসমূহ কোনসকল ছাত্ৰ-ছাত্ৰীৰ বাবে সেইসমূহ আপোনালোকে জানিবলৈ হলে ভিডিওটো সম্পূৰ্ণকৈ চাব লাগিব অৰ্থাৎ আপোনালোকৰ যিসকল ছাত্ৰ-ছাত্ৰী ইউজি অৰ্থাৎ বিএ বিকম বিএসসি আৰু কিছুমান ছাত্ৰ-ছাত্ৰী আছে পিজি অৰ্থাৎ এমএম কম এমএসসি তো নোটিছটো আপোনালোকৰ ইউজিৰ কাৰণে আহিলে না পিজিৰ কাৰণে হেতু আপোনালোকে জানিবলৈ হলে ভিডিওটো সম্পূৰ্ণকৈ চাই থাকক আৰু এই ভিডিওটো যদি এতিয়ালৈকে লাইক কৰা নাই প্লিজ লাইক কৰি দিয়ক আৰু আমাৰ মিষ্টাৰিয়াছ এক্সাম ইউটিউব চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে বন্ধুসকল যদি আপোনালোকে মোৰ WhatsApp গ্ৰুপত জয়েন হোৱা নাই ভিডিওটোৰ ডেসক্ৰিপচনত লিংক আছে তাতে আপোনালোকে লিংকত ক্লিক কৰি WhatsApp গ্ৰুপত জয়েন হ'ব পাৰে যদি আপোনালোকৰ এক্সাম সম্পৰ্কীয় কিছুমান কোৱেশ্চন থাকে সো আপোনালোকে মোক পাৰ্সোনালি কোৱেশ্চন কৰিব পাৰে বা সেই গ্ৰুপসমূহত আপোনালোকে জয়েন হলে যি লেটেষ্ট আপডেট আৰু নিউজ আছে হেসমূহ আপোনালোকে পাই থাকিব সো প্লিজ গ্ৰুপত জয়েন হৈ লব সো বন্ধুসকল আপোনালোকে নিশ্চয় চাই যে মই গুৱাহাটী ইউনিভাৰ্চিটি যেটো অফিচিয়েল ওয়েবসাইট হেতুত অলৰেডি ভিজিট কৰিছো সেই এই ওয়েবসাইটত আহাৰ পিছত আপোনালোকে তলফালে অলপ স্ক্ৰল কৰিব সো স্ক্ৰল কৰাৰ পিছত আপোনালোকে এটা চাব পাৰিব যে এটা লেটেষ্ট নোটিফিকেশন ইয়াতে স্ক্ৰল হৈ আছে তো বন্ধুসকল প্ৰথমে আপোনালোকক এটা ইম্পৰ্টেন্ট কথা কৈ লও যে ইয়াতে অকল ইউজি বা পিজিৰ ছাত্ৰ-ছাত্ৰীয়ে নাচাব সকলো ছাত্ৰ-ছাত্ৰীয়ে চাব যিসকল ছাত্ৰ-ছাত্ৰী অনলাইন মাধ্যমত এক্সাম হ'ব তো সেই সকলো ছাত্ৰ-ছাত্ৰীয়ে এই ভিডিওটো সম্পূৰ্ণকৈ চাব কিয়নো ইয়াতে অনলাইন এক্সাম দিয়াৰ কিছুমান নীতি নিয়ম দিয়া আছে সো ইউজি হোক বা পিজি হোক সকলো ছাত্ৰ-ছাত্ৰীয়ে ভিডিওটো সম্পূৰ্ণকৈ চাব আপোনালোকৰ নিজৰে ভালৰ কাৰণে কৈছো যে আপোনালোকে এবাৰ ভিডিওটো ভালদৰে চাই লব ইয়াতে হয়তো আপোনালোকৰ সেম টু সেম নিমিলিবও পাৰে বাট আপোনালোকে এটা ধাৰণা ল'ব পাৰিব যে আপোনালোকৰ এক্সামটো কেনেকুৱা মাধ্যমত হ'ব সো সকলো ছাত্ৰ-ছাত্ৰীয়ে ভিডিওটো সম্পূৰ্ণকৈ চাই লব তো ইয়াতে যাক যে শিডিউল অফ এমএ ফিলসফি ফাৰ্স্ট সেমিষ্টাৰ এক্সামিনেশন সো এইটো আপোনালোকক প্ৰথমে দেখাই লৈছো সো ইয়াতে আপোনালোকে চাব পাৰিব যে এক্সামৰ যেটো SOP অৰ্থাৎ অনলাইন এক্সাম কেনেকৈ আপোনালোকে দিব লাগিব সেই সম্পৰ্কে ইয়াতে দিয়া আছে সো এইকেইটা আপোনালোকক শৰ্টলি বুজাই দি আছো কেনেকৈ আপোনালোকৰ অনলাইন মাধ্যমত এক্সাম দিব কিন্তু তাৰ আগতে আপোনালোকক প্ৰথমে ইয়াতে এক্সামৰ ৰুটিনৰ বিষয়ে কৈ আছো ইয়াতে চাওক যে প্ৰথমে দি আছে ডিপাৰ্টমেন্ট অফ ফিলসফি গুৱাহাটী ইউনিভাৰ্চিটি তো যিসকল ছাত্ৰ-ছাত্ৰী এমএ ফাৰ্স্ট সেমিষ্টাৰ ডিপাৰ্টমেন্ট অফ ফিলসফিৰ হয় তো সেইসকল ছাত্ৰ-ছাত্ৰী যেটো এক্সামৰ ৰুটিন হেতু ইয়াতে দি আছে সো প্ৰথমে দিয়া আছে চাওক যে আপোনালোকৰ এক্সামটো 8 জুনৰ পৰা ষ্টাৰ্ট হ'ব তাৰ পিছত দিবেলা চাওক যে 11টাৰ পৰা আপোনালোকৰ এক্সামটো আৰম্ভ হ'ব 1:30 লৈকে সো এটো আপোনালোকৰ এক্সামৰ টাইম দিয়া আছে আৰু তাৰ পিছত দিবেলা চাওক যে কোৰ্স আপোনালোকৰ কি পেপাৰ কৰি ইয়াতে সম্পূৰ্ণ দিয়া আছে তো এটো আপোনালোকে নিশ্চয় চালে যিসকল ছাত্ৰ-ছাত্ৰী ফিলসফি ফাৰ্স্ট সেমিষ্টাৰ এমএ তো সেইসকল ছাত্ৰ-ছাত্ৰী যেটো এক্সামৰ ৰুটিন সো এতিয়া কথা হল যে আপোনালোকৰ এক্সামটো কেনেকুৱা মাধ্যমত হ'ব কোড কেনেকৈ কি কৰিব লাগিব হেতু সম্পৰ্কে ইয়াতে কোৱা আছে সো যিসকল ছাত্ৰ-ছাত্ৰী ফিলসফি ডিপাৰ্টমেন্টৰ সেইসকল ছাত্ৰ-ছাত্ৰীৰ বাবে এটো বিশেষকৈ গুৰুত্বপূৰ্ণ কিন্তু তাৰ পিছতো যিসকল ছাত্ৰ-ছাত্ৰী বেলেগ ডিপাৰ্টমেন্ট বা ইজি হয় অৰ্থাৎ বিএ বিকম বিএসসি সেইসকল ছাত্ৰ-ছাত্ৰীয়ে এই ভিডিওটো সম্পূৰ্ণকৈ চাব কিয়নো এটা কিছুমান নীতি নিয়ম আছে হেকেটা আপোনালোকৰ জনাটো অতি জৰুৰী আপোনালোকৰ 100% নিমিলিলেও কিছুমান বস্তু আপোনালোকৰ মিলিব তো ইয়াতে চাওক যে প্ৰথম এক নম্বৰ দি আছিল শিডিউল অফ দা এক্সামিনেশন সো শিডিউলটো আপোনালোকক কলো তো তাৰ পিছত দুই নম্বৰ দি আছে দা এক্সামিনেশন will be held in Google Classroom platform the link for which will be made available on the ahead of the examination so দুই নম্বৰত কোৱা আছে যে আপোনালোকৰ যি এক্সাম হ'ব অৰ্থাৎ ফিলসফি ডিপাৰ্টমেন্টৰ যিসকল ষ্টুডেন্ট আছে তো সেইসকল ছাত্ৰ-ছাত্ৰী যেটো অনলাইন এক্সাম হেতু আপোনালোকৰ Google Classroomত হ'ব আৰু লগতে আপোনালোকৰ যেটো হে লিংক অৰ্থাৎ এক্সাম দিয়াৰ বাবে যেটো লিংক দিব সেই লিংকটো আপোনালোকৰ এদিন মান আগতে দিয়া হ'ব এক্সাম আৰম্ভ হোৱাৰ এদিন আগতে আপোনালোকৰ লিংকটো পাব সো হেতু আহিলো আপোনালোকক ভিডিও বনাই কৈ দিম কেনেকৈ কি কৰিব লাগে তো তাৰ পিছত আহিলে 3 নম্বৰ সো 3 নম্বৰ এটা চাওক যে ক্যান্ডিডেট উইল জয়েন এট 10 AM on the date of examination the relevant question paper will be made available at 10:45 AM সো এটা 3 নম্বৰত কোৱা আছে যে আপোনালোকৰ যি গুগল ক্লাছৰুম হে গুগল ক্লাছৰুমত আপোনালোকৰ জয়েন হ'ব লাগিব 10টা বজাত যেটো আপোনালোকৰ এক্সামটো আৰম্ভ হ'ব 11টা বজাত ৰাতিপুৱা সো আপোনালোকে এই 11টা বজাৰ 1 ঘণ্টা মান আগত অৰ্থাৎ তো এই 10টা বজাত আপোনালোকৰ এক্সামৰ বাবে প্ৰিপাৰেচন আৰম্ভ কৰিব লাগিব মানে জয়েন হ'ব লাগিব তাতে সো আপোনালোকে 10টা বজাত জয়েন হলে আৰু তাৰ পিছত আপোনালোকৰ এই কোৱেশ্চন সমূহ আহিব 10:45ত সো 10:45ত আপোনালোকৰ যেটো কোৱেশ্চন হে কোৱেশ্চনটো পাব আৰু 15 মিনিট সময় থাকিব হেতু আপোনালোকৰ কোৱেশ্চনটো চাব তাৰ পিছত 11টাৰ পৰা আপোনালোকৰ সেই সমূহ লিখিব লাগিব তো তাৰ পিছত দিবেলা চাওক যে ক্যান্ডিডেট উইল বি ৰেডি উইথ 10 blank page of A4 size of which P1 would be the cover page তো এটা 4 নম্বৰ পইণ্টটো এটা গুৰুত্বপূৰ্ণ পইণ্ট এতে কোৱা আছে যে ক্যান্ডিডেটে 10টা যেটো A4 সাইজ পেপাৰ হয় অৰ্থাৎ আপোনালোকে নিশ্চয় স্ক্ৰিনত চাই আছে যে আপোনালোকে জেৰক্স কৰাৰ ক্ষেত্ৰত যেটো A4 সাইজ পেপাৰ ইউজ কৰে সেই পেপাৰসমূহ আপোনালোকৰ 10টা লাগিব
এটো ব্ল্যাঙ্ক পেপাৰ লাগিব যাতে কোনো ধৰণৰ লিখা নাথাকে তাত সো এই ব্ল্যাঙ্ক পেপাৰত লাগিব 10টা এক্সাম দিয়াৰ ক্ষেত্ৰত মানে তাতে লিখিব লাগিব আৰু ইয়াতে কোৱা হৈছে যে পেজ নম্বৰ 1 অৰ্থাৎ P1 would be the cover page সো এক নম্বৰ পেজ যেটো থাকিব সেই পেজটো যাতে কভাৰ পেজ হয় তো এক নম্বৰ পেজটো আপোনালোকৰ কভাৰ পেজ ৰাখিব লাগিব দ্বিতীয় নম্বৰ পেজৰ পৰা আপোনালোকৰ এনসাৰসমূহ লিখিব পাৰিব আৰু এক নম্বৰ পেজত কি লিখিব লাগিব সেই সম্পৰ্কে ইয়াতে দিয়া আছে তো এটা 5 নম্বৰ দিয়া আছে দা কভাৰ পেজ মাস্ট কন্টেইন সো 5 নম্বৰত পেজত কি থাকিব সো সেই সম্পৰ্কে এটা দিয়া আছে ইয়াতে চাওক যে এ নম্বৰ দিয়া আছে নেম অফ দা এক্সামিনেশন MA ফার্স্ট সেমিস্টার এক্সামিনেশন ইন ফিলসফি 2021 সো এটো আপোনালোকক প্ৰথমে দিব লাগিব এ নম্বৰত অৰ্থাৎ আপোনালোকক A4 সাইজ পেপাৰত ফ্ৰম পেজত মানে এক নম্বৰ যেটো পেজ ৰাখিব সেই পেজত আপোনালোকৰ প্ৰথমে নেম অফ দা এক্সামিনেশন লিখিব লাগিব সো নেম অফ দা এক্সামিনেশন অলৰেডি ইয়াতে লিখাই আছে যিসকল ছাত্ৰ-ছাত্ৰী ফিলসফি ডিপাৰ্টমেন্টৰ সো এনেকৈ আপোনালোকে লিখিব লাগিব MA সেমিস্টাৰ ফার্স্ট এক্সামিনেশন ইন ফিলসফি 2021 তো তাৰ পিছত আহিলে বি নম্বৰ সো বি নম্বৰত ইয়াতে দিয়া আছে ইয়াতে চাওক যে কোৰ্স কোড সো কোৰ্স কোডটো আপোনালোকে ইয়াতে নিশ্চয় চাই আছে অলৰেডি ইয়াতে এটা এক্সাম্পল হিচাপে দিয়া আছে PHI 1016 সো যিসকল ছাত্ৰ-ছাত্ৰী ফিলসফি ফার্স্ট সেমিস্টাৰৰ তো সেইসকল ছাত্ৰ-ছাত্ৰী যেটো কোড ইয়াতে চাওক যে PHI 1016 সো এক নম্বৰ যেটো এক্সাম হেটো ইয়াতে হেৰি দিয়া আছে অলৰেডি তো তাৰ পিছৰে আহিলে সি নম্বৰ সো সি নম্বৰ দিয়া আছে নেম অফ দা কোৰ্স ইজি থিওৰি অফ নলেজ ইণ্ডিয়ান সো তাৰ পিছত 3 নম্বৰত আপোনালোকৰ হে কোৰ্সৰ নামটো দিব লাগিব সো কোৰ্সৰ নামটো ইয়াতে এক্সাম্পল হিচাপে দিয়া আছে যে থিওৰি অফ নলেজ ইণ্ডিয়ান সো এটো ইয়াতে দিয়া আছে ইয়াতে চাওক যে থিওৰি অফ নলেজ ইণ্ডিয়ান তো তাৰ পিছত আহিলে ডি নম্বৰ সো ডি নম্বৰত ইয়াতে চাওক যে 10 ডিজিট এক্সামিনেশন ৰোল নম্বৰ অফ দা ক্যান্ডিডেট মানে আপোনালোকে ইয়াতে এক্সাম্পল দিয়া আছে তো আপোনালোকৰ যেটো এক্সামৰ বাবে মানে ৰোল নম্বৰ থাকিব সো হেতুটো এডমিট কাৰ্ডত থাকিবই সো হেতু এডমিট কাৰ্ডৰ পৰা আপোনালোকে চাই লিখিব লাগিব মানে হেতে হে ফাৰ্স্ট পেজত অৰ্থাৎ যেটো A4 সাইজৰ প্ৰথম পেজ থাকিব সো হে প্ৰথম পেজত আপোনালোকে হেতু লিখিব লাগিব এই গোটেকেটা কিন্তু আপোনালোকে লিখিব লাগিব সো এটা এটাকে আপোনালোকে ইয়াতে কৈ দিছে সো এটা আপোনালোকৰ হে এডমিট কাৰ্ডৰ যেটো ৰোল নম্বৰ থাকিব হেতু ইয়াতে দিব লাগিব তাৰ পিছত ইফালে চাওক যে ই নম্বৰ অৰ্থাৎ লাষ্টত দিয়া আছে 5 নম্বৰ ডেট অফ এক্সামিনেশন অৰ্থাৎ আপোনালোকক কেই তাৰিখত এক্সাম দিলে সেই ডেটটো ইয়াতে দিব লাগিব ইয়াতে চাওক যে ডেটটো আপোনালোকে নিশ্চয় চাই আছে কেই তাৰিখত আপোনালোকৰ এক্সাম হ'ব তো তাৰ পিছত ইফালে দিয়া আছে NB নাও হেয়াৰ ইন দা স্ক্ৰিপ্ট শুড দেয়াৰ বি the name of the candidate তো এই NB ত উল্লেখ কৰিছে যে আপোনালোকৰ যেটো এনসাৰ স্ক্ৰিপ্ট হ'ব মানে আপোনালোকৰ যেটো A4 সাইজ পেপাৰত লিখিব সেই A4 সাইজ পেপাৰত যাতে আপোনালোকৰ নাম অৰ্থাৎ ক্যান্ডিডেটৰ নাম যাতে তাতে উল্লেখ নাথাকে কতো যাতে আপোনালোকৰ নামটো নিলিখে হেতু কথা ইয়াতে উল্লেখ কৰিছে তো তাৰ পিছত আহিলে 6 নম্বৰ সো 6 নম্বৰ ইয়াতে চাওক যে ফুল মাৰ্ক ফৰ কোৱেশ্চন টু বি এনসাৰ্ড ইজ 56 70% of 80 for 6 credit course and 42 70% of 60 for 4 credit value added course তো এটা 6 নম্বৰ পইণ্টটো আপোনালোকে গুৰুত্বপূৰ্ণ হকাৰে চাব এটা চাওক যে আপোনালোকৰ মাৰ্কৰ কথা কোৱা আছে সো এটা যদি আপোনালোকৰ কোৱেশ্চনটো 80 মাৰ্কৰ হয় তেতিয়াহলে আপোনালোকে 70% লিখিব লাগিব 70% মানে কি আপোনালোকে 56 মাৰ্কৰ লিখিব লাগিব আৰু 6 মাৰ্ক আপোনালোকৰ ক্ৰেডিট কোৰ্সৰ পৰা আপোনালোকে এড হ'ব তো তাৰ পিছত আপোনালোকৰ আহিলে যদি আপোনালোকৰ কোৱেশ্চনটো 60 মাৰ্কৰ হয় অৰ্থাৎ 60 মাৰ্কৰ যদি কোৱেশ্চন আহে তেতিয়াহলে আপোনালোকে 70% লিখিব লাগিব আৰু 70% লিখিলে আপোনালোকৰ ইয়াতে 42 মাৰ্কৰ এনসাৰ কৰিব লাগিব সো আৰু ইয়াতে দিয়া আছে 4 ক্ৰেডিট ভ্যালু সো আপোনালোকে নিশ্চয় গম পালে যে আপোনালোকক কিমান মাৰ্কৰ কোৱেশ্চন আহিলে কিমান মাৰ্কৰ এনসাৰ কৰিব লাগিব তাৰ পিছত আহিলে 7 নম্বৰ পইণ্ট সো ইয়াতে কোৱা আছে দা কোৱেশ্চন পেপাৰ উইল হেভ টু পাৰ্টস এ ট্ৰেডিশনেল essay type and B innovative critical the total mark of the paper will be equal divided between two parts so eta 7 নম্বৰ পইণ্টত কোৱা আছে যে আপোনালোকৰ যেটো কোৱেশ্চন হ'ব সেই কোৱেশ্চন সমূহ আপোনালোকৰ দুটা ভাগত ভগোৱা হ'ব প্ৰথম যেটো এ ভাগ দি আছে হেতুত দি আছে ট্ৰেডিশনেল essay type অৰ্থাৎ অলপ ব্ৰড টাইপ হ'ব তাৰ পিছত বি নম্বৰ পইণ্টত দি আছে ইনোভেটিভ ক্ৰিটিক্যাল টাইপৰ কোৱেশ্চন সমূহ আপোনালোকৰ আহিব তো তাৰ পিছত আহিলে 8 নম্বৰ পইণ্ট সো 8 নম্বৰ পইণ্টত কোৱা আছে দা ৱৰ্ড লিমিট ফৰ এনসাৰ of the traditional essay type category is 230 while the same for the innovative critical category it is 40 তো এটা 8 নম্বৰ পইণ্টত কৈছে যে আপোনালোকৰ যেটো কোৱেশ্চন হে কোৱেশ্চনসমূহ যেটো দুটা ভাগত ভগোৱা হ'ব এটা হল ট্ৰেডিশনেল essay type সো এই essay type যেটো হ'ব তাত আপোনালোকৰ ৱৰ্ড লিমিট থাকিব 230 আৰু তাৰ পিছত যেটো ক্ৰিটিক্যাল ইনোভেটিভ যেটো ক্যাটেগৰি হয় সো তাত থাকিব আপোনালোকৰ 40 ৱৰ্ডৰ So তাৰ পিছত আহিলে 9 নম্বৰ সো 9 নম্বৰত কোৱা আছে যে the candidate will stop writing at 1:30 PM the handwriting page are to be converted to PDF format all the 10 pages are to be compressed into one single PDF file
মেইনটেইন দ্য সিৰিয়েল নাম্বাৰ অফ পেজ। তো এই 9 নম্বৰ পইণ্টটো এটা গুৰুত্বপূৰ্ণ পইণ্ট। ইয়াতে চাওক যে কি কোৱা আছে, দ্য কেণ্ডিডেট উইল ষ্টপ ৰাইটিং এট 1:30 PM। সো আপোনালোকৰ এক্সামটো আৰম্ভ হ'ব 11টাৰ পৰা আৰু 1:30 আপোনালোকৰ এক্সামটো শেষ হ'ব। সো এইটো ইয়াতে মেনশ্যন কৰিছে যে আপোনালোকে 1:30 আপোনালোকৰ হেণ্ডৰাইটিং যিটো থাকিব A4 সাইজ পেপাৰত যি লিখিব দিব সেইটো আপোনালোকে ষ্টপ কৰিব লাগিব। তাৰপিছত এইফালে চাওক যে দ্য হেণ্ডৰাইটিং পেজ আৰ টু বি কনভাৰ্ট ইন PDF ফৰ্মেট। সো আপোনালোকে সেই যিটো হেণ্ডৰাইটিং কৰিলে অৰ্থাৎ আপোনালোকৰ A4 সাইজত যে আপোনালোকে এনসাৰসমূহ লিখিলে সেইটো আপোনালোকে PDF বনাব লাগিব। আৰু PDFটো ইয়াতে কোৱা হৈছে যে PDFটো আপোনালোকৰ এটা PDF বনাব লাগিব, ওৱান সিঙ্গল PDF ফাইল মেইনটেইনিং দ্য সিৰিয়েল নাম্বাৰ অফ পেজ। আৰু আপোনালোকে পেজ নম্বৰ মিলাই এটা PDF বনাব লাগিব, গোটেইকেইটা পেজ মিলি, অৰ্থাৎ 10টা পেজত মিলি এটাহে PDF আপোনালোকে বনাব পাৰিব। সো সেইটো কথা এটা কোৱা হৈছে। আৰু PDFটো কেনেকৈ বনায় অতি সোনকালে মই ভিডিঅ' বনাই আপোনালোকক কৈ আছোঁ, আপোনালোকে টেনশ্যন কৰিব নালাগে কেনেকৈ আপোনালোকে PDF বনাব লাগিব। তো তাৰপিছত আহিলে 10 নম্বৰ। সো 10 নম্বৰত কৈছে দ্য PDF ফাইল ইজ টু বি আপলোডেড ইউজিং দ্য সেম লিংক উইথিন 1 hour, that is by 2:30 PM, after which the link will be not available. সো ইয়াতে কোৱা হৈছে যে 10 নম্বৰ পইণ্টটো এবাৰ গুৰুত্বপূৰ্ণ সহকাৰে চাব যে আপোনালোকে যিটো PDF বনাব সেই PDFটো আপোনালোকৰ সেম লিংকত আপোনালোকে আপলোড কৰিব লাগিব। মানে আপোনালোকৰ যিটো লিংকত এক্সাম দিয়াৰ বাবে দিয়া হ'ব সেই সেম লিংকত গৈ আপোনালোকে PDFটো আপলোড কৰাৰ অপশ্যন পাব, তাতে গৈ আপোনালোকে আপলোড কৰিব লাগিব। আৰু আপলোড কৰাৰ বাবে আপোনালোকে 1 hour থাকিব, মানে উইথিন 1 hour ইয়াতে কোৱা হৈছে, মানে 2:30 আপোনালোকৰ শেষ হ'ব লাগিব। তাৰপিছত কিন্তু আপোনালোকৰ সেই লিংকটো কাম নকৰে, মানে সেই লিংকটো বন্ধ কৰি দিয়া হ'ব। সো 1 ঘণ্টাৰ ভিতৰত আপোনালোকে সেইটো মানে ফিল কৰি দিব লাগিব। তো তাৰপিছত এইফালে তলত চাওক যে দুটা NB দি আছে। 1 নম্বৰ দি আছে দেয়াৰ উইল বি ন' প্ৰিভিজন ফৰ হাৰ্ড কপি ছাবমিশ্যন। তো ইয়াতে 1 নম্বৰ পইণ্টত কোৱা আছে যে আপোনালোকে যিটো হাৰ্ড কপি অৰ্থাৎ আপোনালোকৰ A4 সাইজ পেপাৰ যিটো বনালে মানে লিখিলে সেই A4 সাইজ পেপাৰ আপোনালোকক ক'তো জমা দিব নালাগে, আপোনালোকৰ নিজৰ হাততে ৰাখিব। সেইটো আপোনালোকৰ পিছত লাগিব পাৰে বাই চান্স কিবা কাৰণত, বাট আপোনালোকে সেইটো কলেজত বা বেলেগ ঠাইত আপোনালোকে জমা দিব নালাগে, সেইটো ইয়াতে কোৱা আছে। তো তাৰপিছত এইফালে 2 নম্বৰত কোৱা আছে আণ্ডাৰ ন' চাৰ্কিমষ্টেঞ্চ টাইপ পেজ উইল বি একচেপ্টেড। সো ইয়াতে কোৱা হৈছে যে আপোনালোকে কিবা কাৰণত যদি সেই A4 সাইজ পেপাৰত টাইপ কৰি লিখে, মানে জেৰক্স কৰি লিখে বা আপোনালোকে কম্পিউটাৰ দি টাইপ কৰি লিখি সেইটো প্ৰিণ্ট আউট কৰিলে, সো সেনেকুৱা ধৰণৰ পেজ আপোনালোকক একচেপ্ট কৰা নহ'ব, আপোনালোকৰ সম্পূৰ্ণ হেণ্ডৰাইটিং হ'ব লাগিব, ইয়াতে উল্লেখ কৰিছে। তো বন্ধুসকল এইকেইটা আছিলে ফিলচফি ফাৰ্ষ্ট ছেমিষ্টাৰ যিসকল ছাত্ৰ ছাত্ৰী এক্সামৰ ৰুটিন প্লাছ যি নীতি নিয়ম অনলাইন এক্সাম দিয়াৰ, তো সেইসমূহ। তো আশা কৰোঁ যিসকল ছাত্ৰ ছাত্ৰী BA BCom BSc তো সেইসকল ছাত্ৰ ছাত্ৰীও কিছুমান কথা অৱগত হৈছে যে আপোনালোকৰ এক্সামটো কেনেকুৱা হ'ব, আৰু যিসকল বেলেগ ডিপাৰ্টমেণ্টৰ PGৰ হয় তো সেইসকল ছাত্ৰ ছাত্ৰী নিশ্চয় গম পালে। তো এই আছিলে ভিডিঅ'টো। চ' আশা কৰোঁ ভিডিঅ'টো ভাল লাগিছে, যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰি দিব। মিষ্টাৰিয়াছ অসম ইউটিউব চেনেলত নতুন আহিলে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চ' বন্ধুসকল আজিলৈকে মানে বাই, জয় অসম।